তিনিটাই আমাৰ অসমৰ যিসকল মহিলাই 2023 বৰ্ষৰ অমৃত বৃক্ষ আন্দোলনৰ বাবে এপ্লাই কৰিছে তেওঁলোকৰ বাবে আহিব আছে এটা ভাল খবৰ, কিয়নো যিসকল মহিলাই 2023 বৰ্ষত এপ্লাই কৰিছিলে তেওঁলোকে যদি ৰেনুৱেল নকৰে তেন্তে তেওঁলোকৰ টকাটো এইবাৰ দিয়া নহ'ব বুলি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছে। সেইবাবে আপোনালোকে কৰিব লাগিব ৰেনুৱেল। ৰেনুৱেল কৰিব গ'লে আপোনালোকৰ প্ৰয়োজন হ'ব এপ্লাই কৰোঁতে যে মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো, এতিয়া সেই মোবাইল নম্বৰটো যদি আপোনালোক কিবা কাৰণত হেৰাই গ'ল বা বেয়া হৈ গ'ল তে সেই মোবাইল নম্বৰটো নোহোৱাকৈ এতিয়া আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যনটো কৰিব আজিৰ এই ভিডিঅ'ত তাৰ ওপৰত আলোচনা কৰিম। প্ৰথমে আপোনালোকে এপ্লাই কৰিবলৈ এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ' ডিস্ক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি আহিব পাৰে। অন্যতে এইদৰে লিখি প্ৰথম যোনটো লিংক আহিব সেই লিংকত ক্লিক কৰি এই পেজলৈ আহিব পাৰিব। তাৰপিছত ইয়াত যে থ্ৰী লাইন চাব হৈছে এই থ্ৰী লাইনত ক্লিক কৰি দিব। এই পেজত অহাৰ পিছত এই থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে কেইবাখনো অপশ্যন চাব পাব। এতিয়া যিসকলে 2023 বৰ্ষত এপ্লাই কৰা নাই 2024 বৰ্ষত এপ্লাই কৰিম বুলি ভাবি আছে তেতিয়া ইয়াত যে আছে নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াত ক্লিক কৰি এপ্লাই কৰিব পাৰিব। এতিয়া কথাটো হ'ল যিসকল 2023 বৰ্ষত এপ্লাই কৰিছে তেওঁলোকে কৰিবলগীয়া ৰেনুৱে, এতিয়া কৰিবলৈ এই ৰেনুৱেল ৰেজিষ্ট্ৰেশ্যন আছে যে এই ফোনটোত ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে এখন অপশ্যন আহিব। ইয়াত চাওক আপোনালোকক কৈ আছে মোবাইল নম্বৰ, মোবাইল নম্বৰ এই আগৰ মোবাইল নম্বৰটো নিদিলে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন ৰেনুৱেলটো কৰিব নোৱাৰিব। এতিয়া আপোনালোকৰ মোবাইল নম্বৰটো যিহেতু হেৰাই গ'ল বা কিবা কাৰণত বেয়া হৈ গ'ল এতিয়াতো আপোনালোকে মোবাইল নম্বৰটো ইয়াত দিব নোৱাৰে। এতিয়া মোবাইল নম্বৰটো নিদিয়াকৈ আপোনালোকেতো টকাটো এতিয়া লাভ কৰিব নোৱাৰিব। এতিয়া আপোনালোকে কি কৰিব, আপোনালোকে ইয়াৰ পৰা পুনৰ বেক যাব। এতিয়া মানে 2023 বৰ্ষত যিসকল মহিলাৰ মোবাইল নম্বৰটো হেৰাই গ'ল বা কিবা কাৰণত বেয়া হৈ গ'ল তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো অত্যন্ত জৰুৰী। আপোনালোকে পুনৰ বেক গৈ এই পেজলৈ আহি যাব। এই পেজলৈ অহাৰ পিছত পুনৰ আপোনালোকে ইয়াত যে থ্ৰী লাইনটো আছে এই থ্ৰী লাইনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আছে যে নিউ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে কেইবাখনো অপশ্যন আহিব। ইয়াৰ পৰা আপোনালোকে ছেল্ফ হেল্প গ্ৰুপ আছে যে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা এখন ফৰ্ম আহি যাব। এতিয়া আপোনালোকে এই ফৰ্মখন সঠিকভাৱে ফিল কৰি আপোনালোকে জমা দিলে সেই 2023 বৰ্ষৰ মহিলাসকলে টকাটো লাভ কৰিব পাৰিব। এতিয়া আপোনালোকে প্ৰথমে বেচিক ইনফৰ্মেশ্যনসমূহ দিব লাগিব। ইয়াত ক্লিক কৰি আপোনালোকৰ যদি আপোনাৰ গাঁৱৰ হয় তেন্তে ছেল্ফ হেল্প গ্ৰুপ ৰুলাৰটো ছিলেক্ট কৰিব, যদি চহৰৰ ছেল্ফ হেল্প গ্ৰুপ আৰ্বানটো কৰিব। যিহেতু মই গাঁৱৰ হৈ কিনে ৰুলাৰটো কৰি লৈছোঁ। তাৰপিছত আপোনাৰ ছেকেণ্ড অপশ্যনটো আপোনাৰ নেম অফ ছেল্ফ হেল্প গ্ৰুপ, এতিয়া আপোনাৰ গ্ৰুপখনৰ নাম কি হয় সেই গ্ৰুপখনৰ নাম ইয়াত দি দিব। তাৰপিছত আপোনাৰ আহি গ'ল ছেল্ফ হেল্প গ্ৰুপছ আই ডি নম্বৰ, এতিয়া যিকোনো ছেল্ফ হেল্প গ্ৰুপৰে এখন আই ডি থাকে সেই আই ডি নম্বৰটো আপোনালোকে ইয়াত দি দিব। তাৰপিছত মোবাইল নম্বৰ, এতিয়া আপোনাৰ ইয়াত প্ৰয়োজন হ'ব মোবাইল নম্বৰ। এতিয়া 2023 বৰ্ষত যিসকল মহিলাই এপ্লাই কৰিছে তেওঁলোকৰ মোবাইলটো কিবা কাৰণত বেয়া হৈ গ'ল বা কিবা কাৰণত কিবা হ'ল, এতিয়া তেওঁলোকে ইয়াত মোবাইল নম্বৰ, এই মোবাইল নম্বৰটো আপোনালোকে একদম নতুন এটা বেলেগ নম্বৰ ইয়াত দি দিব। তেন্তে আপোনালোকে একো টেনশ্যন কৰিব নাই, ইয়াত এটা নতুন নম্বৰ দি দিলে হৈ গ'ল। তাৰপিছত আপোনালোকে ইয়াত আহি গ'ল ফুল নেম অফ ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰ, মানে এতিয়া আপোনালোকৰ যে ছেল্ফ হেল্প গ্ৰুপৰ নামটো আছে ছেম সি ঠিক একেদৰে ইয়াত আপোনাৰ নামটো দি দিব। তাৰপিছত আপোনাৰ ইয়াৰ ফাদাৰ মাদাৰ বা আপোনাৰ হাজবেণ্ডৰ নামটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ বয়সটো কিমান আছে ইয়াত দি দিব। তাৰপিছত আপোনালোকে ইয়াত আছে যে জেণ্ডাৰ, ইয়াত ক্লিক কৰি আপোনালোকে জেণ্ডাৰটো পাই যাব। ইয়াত মেল ফিমেল বুলি নাই, যিহেতু মহিলাৰ হয় সেইকাৰণে ফিমেল বুলি আছে, যিটো সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আহি যাব এড্ৰেছ, আপোনাৰ এড্ৰেছ ছিলেক্ট কৰিব। প্ৰথমে আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো ডিষ্ট্ৰিক্টটো হয় সেইটো ভালদৰে চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ছেকেণ্ড অপশ্যনটো আপোনাৰ ব্লক, ইয়াত ক্লিক কৰি আপোনাৰ যিটো ব্লক সেইটো ছিলেক্ট কৰি দিব। তাৰপিছত আপোনাৰ গাঁও পঞ্চায়ত, ইয়াত ক্লিক কৰি আপোনাৰ যোনটো গাঁও পঞ্চায়ত সেইটো ছিলেক্ট কৰি দিব। তাৰপিছত আপোনাৰ ভিলেজ টাউন, ইয়াত আপোনাৰ গাঁৱৰ নামটো টাইপ কৰি দিব। তাৰপিছত আপোনাৰ এড্ৰেছ, ইয়াত আপোনাৰ পিনক'ড, পুলিচ ষ্টেচন এনেকুৱা দুই তিনিটামান ইনফৰ্মেশ্যন দি দিব। তাৰপিছত আপোনাৰ পোষ্ট অফিচ দি দিব, তাৰপিছত আপোনাৰ পুলিচ ষ্টেচন দি দিব, তাৰপিছত আপোনাৰ এৰিয়াৰ যিটো পিনক'ড হয় সেইটো ইয়াত দি দিব। এইখিনি দিয়াৰ পিছত আপোনালোকৰ আহি যাব আইডেণ্টিফাই ইনফৰ্মেশ্যন, প্ৰথমে আপোনাৰ মানে ফটো থকা যিকোনো এখন ডকুমেণ্ট দিব লাগিব। এই ফোনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত ভোটাৰ আই ডি, পান কাৰ্ড, আধাৰ কাৰ্ড, জব কাৰ্ড, ৰেচন কাৰ্ড বহুত ডকুমেণ্ট পাই যাব আপোনালোকে। যদি এইখিনি ডকুমেণ্টৰ ভিতৰত আপোনালোকৰ নাথাকে তেন্তে আপোনালোকে ইয়াত এটা অপশ্যন চাব পাৰিব আধাৰ, কিন্তু আজিকালি সকলোৰে থাকে। যদি আপোনাৰ আধাৰ কাৰ্ডটো আছে আপোনালোকে আধাৰ কাৰ্ডটো ইয়াৰ পৰা ছিলেক্ট কৰিব। আধাৰ কাৰ্ড মানে যি কাৰ্ডটো ইয়াত ছিলেক্ট কৰিব আপোনালোকে, যি ডকুমেণ্টটো সেই ডকুমেণ্টটো আপোনালোকে এই চইচ পাইল আছে এই চইচ পাইলত ক্লিক কৰি আপোনাৰ মোবাইলৰ পৰা ফটো মাৰি ইয়াত আপলোড কৰি দিব। তাৰপিছত আপোনালোকে আহি যাব আপোনাৰ ইয়াত কেপচাৰ এণ্ড মোবাইল নাম্বাৰ ভেৰিফিকেশ্যন, এতিয়া আপোনাৰ কেপচাৰ আৰু মোবাইল নম্বৰটো ভেৰিফিকেশ্যন কৰিব লাগিব। এতিয়া আপোনাৰ যোনটো মোবাইল নম্বৰ দিলে সেই মোবাইল নম্বৰটো ভেৰিফিকেশ্যন কৰিব লাগিব। তাৰপৰা আপোনালোকে ইয়াত যে আছে জেনেৰেট অটিপি, এই জেনেৰেট অটিপিটো ক্লিক কৰাৰ লগে লগে আপোনালোকে ওপৰত যোনটো মোবাইল নম্বৰ দিছে নতুন সেই মোবাইল নম্বৰত এটা ছিক্স ডিজিটৰ অটিপি আহিব। সেই অটিপিটো আপোনালোকে এই বক্সত বহাই আপোনালোকে যদি ইয়াত এটা কেপচাৰ চাব হৈছে এই কেপচাৰটো আপোনালোকে এই বক্সত বহাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে যিসকল মহিলাই 2023 বৰ্ষত এইদৰে এটা আই ডি পাইছিলে সেইদৰে নতুনকৈ পুনৰ এখন আই ডি পাই যাব। এই আই ডিখন এতিয়া ভালদৰে ৰাখি দিব, স্ক্ৰীনশ্বট মাৰি বা লিখিয়ে ৰাখি দিব। তেন্তে আপোনালোকৰ যিসকল মহিলাৰ এতিয়া মোবাইল নম্বৰটো হেৰাই গ'ল বা কিবা কাৰণত বেয়া হৈ গ'ল তেওঁলোকে এতিয়া চিন্তা কৰিব নালাগে।
তেলোকে এতে টকাটো লাভ কৰিব পাৰিব। আৰু এই ভিডিওটো আপোনালোকৰ মানে গুটৰ যিমান মেম্বাৰ আছে সকলোৰে শেয়াৰ কৰিব, কিন্তু সিহঁতৰ যদি এনে প্ৰব্লেমটো হৈছে সিহঁতে এই ভিডিঅ'টো চাই কৰি ল'ব পাৰিব। আৰু এতিয়া আপোনালোকে জানিব পাৰিলে কেনেকৈ মোবাইল নম্বৰটো হেৰাই গ'লে বা কিবা কাৰণে বেয়া গ'লে এপ্লাই কৰিব পাৰিব। সেইবাবে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাষত থকা বেলেগ এটা প্ৰেছ কৰিব নাপাৰিব, কিয়নো এনেধৰণৰ গোটৰ ছেল্ফ হেল্প গ্ৰুপটোৰ বা নানান ধৰণৰ ইনফৰ্মেশ্যনসমূহ এই চেনেলত আপলোড হৈয়ে থাকে। আপোনালোকে জানি নতুন নতুন তথ্যসমূহ জানিব পাৰিব, সেইবাবে বেলেগ এটা প্ৰেছ কৰিব নাপাৰিব। আজিলৈ ইমানটো আমাৰ পুনৰ লগ পাওঁ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়ালৈ আপোনালোকে ধন্যবাদ।